আদিবাসী সমাজক যেতিয়া নিঃশেষ কৰাৰ কাৰণে, যুদ্ধ কৰাৰ কাৰণে এটা পৰিকল্পনা কৰিছিল কৰ্মা আৰু ধৰ্মাৰ সময়ত, ঠিক সময়ত তেওঁলোকে সুৰক্ষাৰ কাৰণে এই কৰম ডালৰ ওচৰতে, কৰম গছৰ ওচৰতে তেওঁলোকে সুৰক্ষা পাইছিল আৰু তেতিয়াৰ পৰাই কৰম সৃষ্টি হয়। তাৰপিছতে ভাদৰ মাহৰ একাদশীত আমাৰ প্ৰত্যেকটো আদিবাসী গাঁৱত হওক বা তেনেকৈ মঞ্চ হওক, আগতে ঘৰে ঘৰে কৰিছিল কৰমে, এতিয়া আমি আদিবাসী সংগঠন, ছাত্ৰ সংগঠনৰ দৰে হওক বা অন্য অন্য সংগঠনে মিলি পেলাই আমি মানে মঞ্চত আনিলোঁ। আৰু মঞ্চত আনি পেলাই আমি আদিবাসী জনগোষ্ঠীৰ এটা যে বৃহত্তম সংস্কৃতি আছে, এই সংস্কৃতিটো অসমবাসীৰ লগতে বিশ্ববাসীৰ দৰবাৰত আমি দেখাবলৈ চেষ্টা কৰিছোঁ। এতিয়া উৎসৱ জননীকে আমাৰ হয়, এইটো দিনা বন্ধ ঘোষণা কৰাৰ কাৰণে আমি আহ্বান জনাইছোঁ।